चुक्ति छम्बर दफा सम्पर्क आम दृढ़तार माननीय मुख्यमंत्री कैसे जे यू सम्पूर्णरूपे पालन कर सम्पूर्णरूपे पालन कर क्षेत्र आम जी कमिटमेंट ये कमिटमेंट तो थको अभिजोग उठे दिल्ली क्यों नाचाले शुन आम कथा हल आप यू कथा कह जो चुक्ति छम्बर दफा जी दफार क्षेत्र छम्बर दफार सम्पर्क जी कमिटी गठन हो अपना प्रश्न तो एने हम लगे जो यू क्षेत्र सरकार भारत सरकार ना ये प्रश्न हम अपना गति के आज दिन आम कलो आम मुख्यमंत्री डावरिया इतिम्य क्लियर कर जी से चुक्ति मैं छम्बर दफा गेखि चाली जारी चाय आम चुक्ति छम्बर दफा वास्तव रूपायित करम यू क्षेत्र आम फार्म कमिटमेंट आज चुक्ति छम्बर दफा जी कमिटी गठन कर छम्बर दफा वास्तव रूपायित हम ने नाम मुख्यमंत्री डावरिया इतिम्य क्लियर कर सरकार এই কথাখিনি আমি কৈছো যে অসম চুক্তি ৬ নম্বৰ দফা বাস্তৱত ৰূপায়িত কৰা হ'ব নিৰ্বাচনৰ আগত আহিবনে নিৰ্বাচনৰ আগত সাপ এইটো মই কথাটো কৈছো যে পৰিস্থিতিৰ ওপৰত সকলোখিনি কথা নিৰ্ভৰ কৰিব আজি পাৰ্লিয়ামেন্ট যে এতিয়া পাতিছে কেনেকৈ পাতিছে আপোনালোকে দেখিছে এছেম্বলি আমি আসলতে এছেম্বলি আমি কেনেকৈ পাতিছে আপোনালোকে প্ৰত্যক্ষ কৰিছে আপোনালোকে এছেম্বলিৰ আগতে বাৰান্দাতে আপোনালোকে থাকে এবাৰ আপোনালোকে যাব পৰা নাই গতি পৰিস্থিতিটো কেনেকুৱা আছে গতি সকলো কথাবিলাক পৰিস্থিতিৰ ওপৰত নিৰ্ভৰ কৰিব গতিকে সেইকাৰণে আমি খালি আমাৰ কথাটো হ'ল যে অসম চুক্তি ছয় নম্বৰ দফা সম্পৰ্কত মুখ্যমন্ত্ৰী ডাঙৰীয়া আজি দুদিন আগত যিখিনি তেওঁ স্থিতি আমাৰ চৰকাৰে স্পষ্ট কৰিছে সেই মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ সেই স্থিতিত মতে আমি কওঁ যে অসম চুক্তি ছয় নম্বৰ দফা বাস্তৱত ৰূপায়িত কৰাৰ কাৰণে আমি চৰকাৰ দায়বদ্ধ আৰু আমাৰ কমিটমেণ্ট আমি ৰাখিম ধন্যবাদ